ঘিলামৰাত বৰদৈচিলাৰ তাণ্ডৱ। আদৰৰ ৰঙালীক আদৰৰ বাবে প্ৰকৃতিও যেন প্ৰস্তুতি চলাইছে, তাৰে অংশ হিচাপে দেওবাৰে সন্ধিয়াই যাক বিধ্বংসী বৰদৈচিলা আৰু প্ৰবল বৃষ্টিপাতে জোকাৰি নিয়ে ঢকুৱাখনা মহকুমাৰ বিভিন্ন গ্ৰামাঞ্চল। দেওবাৰে সন্ধিয়া প্ৰায় 6:30 বজাত এজাক প্ৰচণ্ড ধুমুহা শিল বৰষুণ আহি ঢকুৱাখনা আৰু ঘিলামৰাৰ উপকণ্ঠ অঞ্চলত ত্ৰাসৰ সৃষ্টি কৰে। ধুমুহাজাকে বিভিন্ন গ্ৰামাঞ্চলত গছ বিৰিখ ভাঙি ঘৰৰ টিনপাত আদি উৰুৱাই বহু সময় ধৰি সন্ত্ৰাস চলায়। তীব্ৰবেগী ধুমুহাজাকে ঘিলামৰা গোগামুখ লোকনিৰ্মাণ পথৰ ঘিলামৰা কৃষ্টিভৱনৰ সন্মুখত থকা এজোপা প্ৰকাণ্ড শিমলু গছ উভালি ৰাজপথৰ ওপৰত পেলাই বৈদ্যুতিক সংযোগ ছিন্ন বিচ্ছিন্ন কৰি বহু সময় ধৰি স্বাভাৱিক জীৱন যাত্ৰা বাধাগ্ৰস্ত কৰি তোলে। কিছু সময় এনেকৈ তাণ্ডৱ চলোৱাৰ পাছত ধুমুহা বৰষুণ স্তব্ধ হয় যদিও ঘিলামৰা সদৰৰ পাৰ্শ্ৱৱৰ্তী এলেকাত ব্যাপক ক্ষয় ক্ষতি কৰাৰ খবৰ আহিছে। মানে সাংসদকৈ আহি গ'ল আৰু ধুমুহাটো আহি পাই মেলি মানে লগে লগে হাতে পৰিয়ে দিলে আকৌ মানে কাৰেণ্ট চব কটা চটা ভাঙি মেলি বন্ধ হৈ গৈছে এতিয়া এই ট্ৰেক্টৰ চলি আছে আৰু গেছটো লাগি আছে আৰু অলপ পাছতে মানে খোলা খুলি হ'ব আৰু বিদ্যুতৰ সমস্যা বহুত হৈ গৈছে। এই মানে এতিয়া হেৰি হ'লে বোলে প্ৰশাসনে হেৰি কৰি আছে প্ৰকাণ্ড গছ প্ৰকাণ্ড গছ লগত দুজোপা গছ একেলগতে পৰিছে। ডাঙৰ গছডালৰ ফালে